हेलो फ्रेंड्स, हाउ आर यू? फ्रांसिस ब्लॉग ले आपनाक स्वागतम जनाइछु। আজি হৈছে 2022 বৰ্ষৰ উৰুকা মাগৰ বিহু। অহা কালি আমি মেজি জ্বলাম আৰু আজি উৰুকাৰ ৰাতিৰ সাজৰৰ কাৰণে বুলি আজি ডাঙৰ বিকেট মাছ আনিছোঁ 11 কেজি ওজনৰ। আৰু লগত মাছ মাংস বেলেগ বেলেগো আছে আৰু ধেমালি কৰিম বুলি আজি এটা সৰু ভিডিঅ' এটা বনাম। আৰু লগতে এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক মই ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এতিয়া বেছি দেৰি নকৰোঁ যিহেতু ভিডিঅ'টো বহুত সৰু, আহক এইখিনিকে এনজয় কৰোঁ। আৰু ইয়া মাছৰ মূৰটো মূৰটো প্ৰায় 2 কেজিৰ পৰা 2.5 কেজি মূৰটোতে ওজন হ'ব। নিদিছোঁ দিয়া।